নমস্কাৰ মই অপূৰ্ব আৰু আপোনালোকে চাই আছোঁ ইউটিউব চেনেল জোনাকী ষ্টাডিঅ' ইনভো বন্ধুসকল দেশত ত্ৰিছ জুনলৈকে বৃদ্ধি কৰা হ'ল লকডাউন অৰ্থাৎ লকডাউন পঞ্চম পৰ্যায়ৰ লকডাউন এক জুনৰ পৰা আৰম্ভ হ'ব এইবাৰ নতুন ৰূপত বলবৎ হ'ব এই লকডাউন আৰু কি কি ক্ষেত্ৰত শিথিলিত থাকিব আৰু কি কি ক্ষেত্ৰত নিষেধাজ্ঞা থাকিব এই সকলো এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই দিয়া হ'ব তাৰ আগতে আপোনালোকৰ এটা অনুৰোধ যদি চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল একাউণ্টটো প্ৰেছ কৰিব যাতে আমাৰ নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি সকলোতকৈ আগত পায় বন্ধুসকল ভিডিঅ'টো যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব এতিয়া আহিছোঁ ভিডিঅ'টোৰ মূল অংশলৈ কৰোণাক প্ৰতিহত কৰিবলৈ দেশৰ পঞ্চম পৰ্যায়ৰ লকডাউন ঘোষণা কৰা হৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ত জাৰি কৰিছিল লকডাউনৰ সন্দৰ্ভত গাইডলাইন এইবাৰ লকডাউনৰ কিছু নতুন ৰূপত বলবৎ কৰা হ'ব যদিও বহু ক্ষেত্ৰত শিথিলতা থাকিব তথাপিও বিশেষ ক্ষেত্ৰত থাকিব নিষেধাজ্ঞা কণ্টেইনমেণ্ট জোনতহে কঠোৰ ৰূপত মানিব লাগিব লকডাউন আন ঠাইৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে জিলা প্ৰশাসনৰ লগত আলোচনা কৰি সিদ্ধান্ত ল'ব পাৰিব উল্লেখ যে আঠ জুনৰ পৰা পৰ্যায়ক্ৰমে কণ্টেইনমেণ্ট জোনৰ বাহিৰে আন ঠাইত খুলিব পাৰিব সকলো এইবাৰ চকু ফুৰাও আহক কি কি আছে গাইডলাইনত আন্তঃৰাষ্ট্ৰীয় বিমান সেৱাত নিষেধাজ্ঞা বহুলোক সমবেত ঘটিব পৰা দিৱাহত নিষেধাজ্ঞা পঞ্চাছজন মানুহতকৈ অধিক হ'ব নোৱাৰিব সৎকাৰ কাৰ্যত বিছজনতকৈ অধিক হ'ব নোৱাৰিব ঘৰৰ পৰা কাম কৰা প্ৰৱণতা যিমানে পাৰে সিমানে মানি চলিবলৈ আহ্বান সামাজিক দূৰত্ব সকলোতে বাধ্যতামূলক ৰাজহুৱা স্থানত থু পেলাব নোৱাৰিব কোনোৱে আঠজনৰ পৰা হোটেল ৰেষ্টুৰেণ্ট খুলিব পাৰিব আনহাতে নিশা ন বজাৰ পৰা পুৱা পাঁচ বজালৈকে সান্য আইন ঘোষণা কৰিছে এই মুহূর্তে বিদ্যালয় বন্ধ থাকিব অর্থাৎ স্কুল কলেজ বন্ধ থাকিব এই ক্ষেত্রে রাজ্য সরকারে সকল সিদ্ধান্ত লোক ইফালে মেট্রো রেল চলচ্চিত্র গৃহ বন্ধ থাকিব রাজ্য সময় নির্ধারণ করবেন কন্টেইনমেন্ট জোন বাফার জোন সকুদ সামাজিক বিভদান বাধ্যতামূলক সকলোতে প্রতিষ্ঠানতে মাস্ক পিধাতেও বাধ্যতামূলক দোকানের সম্মুখত পাঁচজন অধিক লোক গুট লোক গুট খাব নোৱাৰিব জিম সুইমিং পুল খোলাত নিষিদ্ধ কঠোর হব কন্টেইনমেন্ট জোনত লকডাউন আনহাতে আঠ জুনৰ পৰা ধৰ্মীয় অনুষ্ঠানসমূহ খুলিব পাৰিব